होंगे। परभाते शाम कानु भेनु लोया खंगे बंखीरानी साने ब्रिंदाबने साले रंगे परभाते शाम कानु भेनु लो जगतर गुरु हरि कसी गोप कासे अरे जगतर गुरु हरि कसी गोप कासे अभिरवन को बेरी सोले आगे पासे परभाते शाम कानु भेनु लोया होंगे। खिका बांधी सांधी कांधे लोया दोधी भाता अरे खिका बांधी सांधी कांधे लोया दोधी भा माथा सांदोनी जोड़ी खाजे जगन्नाथ परभाते शाम कानु भेनु लोया होंगे। बामो काखे हिंगा बेतो नेतो करो सेली अरे बामो काखे हिंगा बेतो नेतो करो से रखे लाख बेख कुरी सने केली परभाते शाम कानु भेनु
ঢংখ সহস্র শিশু ধেনু বৎসগণ শিঙা শংখ বেনু রবে পুরয়গগণ বৈকুণ দেখিছ মানুহ কেনেকে ঠা খাই আছে আহ বেগেতা চিনি পোৱা নাই যি হল হল এতিয়া উচুপি থাকি লাভ নাই এতিয়া বাকীবোৰ কাম চিজিল কৰা আকৌ এই শ্যাম কত হেৰত তোৰ এইটো জ্ঞান নাই নে এটালে পলাই আহিছ লগত কাপোৰ দুযোৰমান লৈ আহিব লাগে আকৌ এই চুইদাৰ খোপা পিন্ধি পলাই আহিব লাগে নেকি আ এমুক কাপোৰ আনিবলৈ সময় নিদিলে ভাগ্যে থাউকতে কাপোৰ যোৰ পালো বুলিহে এফালে ঘূৰিছো ধুনীয়া লাগিছে এতিয়া কপালত সেন্দুৰখন দি দিলে বোৱাৰী বোৱাৰী লাগিয়ে যাব সেন্দুৰতে মাতো আনিছ নে নাই সেইটো নাই যমুনা মোৰ ঘৰত তোমালোকে কি কৰি আছা আৰু লগত অচিনাকি ভাব এইগৰাকী কোন ৰবা
তোমালোকে কথাবোৰ যিমান সহজ বুলি ভাবিছা প্ৰকৃততে কথাবোৰ সিমান সহজ নহয়। তোমালোকে কোন শ্যামৰ কথা কৈছা? কিয়? শ্যামক আপুনি চিনি পোৱা নাই? কোন শ্যাম? শ্যামে ছোৱালী পলুৱায়নৰ পাছত আমাৰ দেখোন সেই ইলেকশ্যনত ইমাৰজেঞ্চি ডিউটি পৰা দি পৰিলো। পৰিবতো গাঁওখনৰ সন্মানৰ কথা নাই জানো। তাতে এক নম্বৰ কথা শ্যামক মোৰ সৰুকালৰ বন্ধু। এতিয়া মই কি কৰিব লাগে সেইটো তই ক। তই সদ্যহতে ঠেলা এখন বিচাৰি যা। ঠেলা? অঁ, এক নম্বৰ কথা যিকোনো মুহূৰ্তত বিচনা এখন লাগি যাব পাৰে। বিচনা? ভেটিৰ জধামূৰ্খটো। এই এক নম্বৰ কথা নৱদম্পতীহাল মাটিত শুব নেকি? হা যা বিচাৰি যা। ৰহ মই বিচাৰি আহোঁ ৰ। গুবা মাৰি ধৰিবলে তই মোক তোৰ ঘৈণীয়া বুলি ভাবিছ নেকি? এই কি এক নম্বৰ কথাত ইমান এটা ডাঙৰ কাম কৰি পেলালি অথচ মই গম নাপালো। সেইবোৰ বহুত কথা, তোক বাৰু পিছত কম। আচ্ছা ৰ, কি সাহসত ছোৱালী আনি তই আমাৰ গাঁৱত সোমোৱালি? তোৰ সাহসত তই থকাৰ পিছত মই কিবা ভাবিব লগা আছেনে? ভাগ্য ভাল তোৰ, আটোৱে দুৱাৰত তলা নমৰাকে নামঘৰলৈ গৈছিল, নহলে তোৰ। বাদ দে বাদ দে, তই মোক পিছত গালি পাৰি থাকিবি, আগতে আছোন দোকানলৈ। কিয়? বস্তু কেইটামান ল। কাৰ? নতুন কন্যাজনী। তোমালোকে মানুহ মাৰিব খুজিছা হওক নেকি? কোৰ ল'ৰা কোৰ ছোৱালী আহি কাৰ ঘৰত সোমালহি? সেই গোটেইখন খেলি মেলি লগাই দিলা হওক নহয়। একো নহয়, সিহঁতে একো নকৰা কামটো কৰা নাই নহয়। আহক ব'লক ব'ল। মোৰ এতিয়া কথাটোত সোমাবলৈ ভয়েই লাগিছে নহয়। কি লাগে তোক? সেন্দুৰতে মাত। আৰু আৰু একো নালাগে। কিয়? লিপষ্টিক পাউডাৰ স্নো হিমানী এইবিলাক এতিয়া থাকক, হাতত পইচা কম আছে। বুৰ্বক অলগদ্ধ। হেৰৌ, স্নো পাউডাৰ হিমানী এইবোৰ নঘঁহাকে নকন্যা হ'ব পাৰে নেকি? এক নম্বৰ কথাত মাহ হালধিৰ ব্যৱস্থাটোতো নকৰিলিয়েই। হ'ব ৰচোন, ৰাধাই বেয়া নাপায়। তোৰতো নাক বোলা বস্তু এটা আছে, লাজ লগা নাই। আৰে আই হেৰি কৰচোন, মানে স্নো পাউডাৰ হিমানী লিপষ্টিক মানে কইনাই যি যি ঘৰে নহয় একেলগে উলিয়াই এটা পেকেট কৰি বান্ধি দেচোন। তই কথাটো বুজা নাই কিয়? মোৰ ইমান পইচা নাইতো। পকেটত পইচা নাই, ছোৱালী পুলোৱাই ন। তই পইচা দিব নালাগে নহয়, পইচা মই দিম। কানু মুখখন কেনেকুৱা কৰিছে চোৱাচোন। এই নতুন কইনাজনীৰ ওচৰত তই লাজ নাপাব পাৰ, মই লাজ নাপাম। আৰু তই মোৰ সৰুকালৰ বন্ধু নহয়। দুৰ্বক ইফালে আঁতৰি হাৰ্ট ফেইল কৰিছে নেকি? ঠিক নাই, বল বল গৈ থাকোঁ। হয় দিগন্ত, বস্তুখিনি দে আৰু পইচা ল। দেউতা, আমাক আপুনি ৰক্ষা কৰক দেউতা। দেউতা হ'ব হ'ব কথা, এই তোমালোকেতো একো অপৰাধ কৰা নাই। কৃষ্ণই ৰুক্মিণীক, ৰামে সীতাক, পঞ্চ পাণ্ডৱে দ্ৰৌপদীক এনেকৈয়ে বহু আহুকালৰ মাজতহে লাভ কৰিছিল। কেতিয়াবা নামঘৰলৈ যোৱানে? নামঘৰত দেখোন তেয়া খবৰ এই লীলাতেই আমি মজি থাকোঁ, নাথাকো জানো। যোৱা যোৱা, সৌ কথাটোতে অকণমান জিৰণি লোৱাকৈ যোৱা।
কৃষ্ণয়ে কদে ভকতত ছোৱালী আনিব কোনোবাই আৰু কষ্ট কৰিব লাগিব এই ৰমেনে। ঐ কানুদা, তোৰ মুখলৈ চাইহে কিন্তু এইবোৰ কাম কৰি দিছো দেই।
মনে মনে ক এক নম্বর কথা ভিতরত আছে শুনিব এ শুনক আতই তুমি এক নম্বর কথা কি মানুহে ভিতর নতুন দরা কইনা হাল থই তুমি কত ঘুরি ফুইছাগে ওই ওই দেখিলি গিলাস হো আগতে মানুহ আছিল এটা অ অ এতিয়া মানুহৰ সংখ্যা বাঢ়িল নহয় যাওঁতে খালি এনেকে কাহ এটা মাৰি যাব হয় নেকি আতই আমি মানে ভিতরতে আছিল কি আনিছে দেউতা পর্দার কাপড় চরাই নুপুহিলো কি হল ডালত তো দেখিছো আর এইকেটা পানি খোয়া গিলাস হেরা এইদরে ভিতর সোমাই থাকিলে নহয় বাহিরতো মানুষ আছে ওলাই আহিব লাগে ভৰাই দেগে যা ও চাবি আকৌ বেৰা ফালে বৰকে ঠেলা হেঁচা নকৰিবি বেৰখন বৰ মজবুত নহয় হব দে মই এতিয়া কি কৰি থাকো লাহে লাহে চব ঠিক হৈ যাব তুমি ৰান্ধনি ঘৰ ফালে যোৱাচোন কি কত আছে চোৱাগৈ কানুহঁতে কিবা কিবি আনিছে মই ঠিক কৰি লওঁ ল'ৰা ছোৱালীহাল আহি যেতিয়া মোৰ কথাটো দখল কৰিলেহি মই এইদৰে বহি থাকিলে নহ'ব কথাটো পকা কৰি লোৱাই ভাল হ'ব নহ'লে মোৰ দুখেই লাগিব গাত সিহঁতৰ লগত কথাটো আলোচনা কৰি ল'লে ভাল হ'ব ধেৰি মছলাখিনি চোলা জপতে থাকিল নহয় কইনাজনীক লাগিব নহয় এতিয়া ছোৱালীজনীৰ নামটো বা কি আছিল দে এই বস্তুবোৰ আকৌ ভাড়া দিব লাগিব নেকি বুবক এক নম্বৰ কথা এইখন তই হোটেল পাইছ নেকি তহঁতৰ কাৰণে বেলেগৰ ঘৰৰ পৰা আনিছো তহঁত নথকা হ'লে মোৰ যে কি দশা হ'লহেঁতেন বিনা পইচা হনিমুন কৰিবলৈ পোৱাটো ভাগ্যৰ কথা বুজিছ ল'ৰাটোৰ নাম শ্যাম আছিল নেকি ছোৱালীজনীৰো নামটো জানিবলৈ নহ'ল অ বোপাই অ অকণমান ওলাই আহচোন মাতই কিয় মাতিছিলে চাওঁ এইফালে আছোন ঐ তোৰ নামটো শ্যাম নহয় জানো হয় তই তাৰমানে টঙনা গাঁৱৰ বিষ্ণুৰ পুতেক হয় হয় আপুনি আগতে নাম দিবলৈ আমাৰ ঘৰলৈ গৈছে নহয় সেইটো সুবাদতে ছোৱালী আনি এইখিনি পোৱালিহি দেউতাই আপোনাক খুব ভাল পায় আৰু এতিয়া দেউতাই গম পালে মোক খুব বেয়া পাব নহয় আতৈ আপুনি আমাক উলিয়াই নিদিব খুব বিপদত পৰিম এইখন গাঁৱৰ কানুহঁতেও আমাক সহায় কৰি আছে এতিয়া নতুন ছোৱালীজনীলৈ মই ক'ত কি কৰিমগৈ এই ঘৰলৈকে লৈ যাব লাগিছিল আমাৰ ঘৰত ৰাধাৰ নামকে শুনিব নোখোজে ৰাধা মানে ময়না ছোৱালীজনীৰ নাম অ' শ্যামে ৰাধাক নানি পাৰ্বতীক আনিবনে এই দেউতাৰ কথাটো বুজি পাব লাগিছিল বহুত চেষ্টা কৰি চালোঁ কামত নাহিল উপায় নাপায়হে কামটো কৰি পেলালোঁ হ'ব দে হাজাৰ হ'লেও তহঁতকতো মই এতিয়া উলিয়াই পঠিয়াব নোৱাৰোঁ সুখে দুখে ইয়াতেই থকাটো কওঁ হেৰি নহয় ৰাধাহঁতৰ ঘৰ ক'ত বুলি ক'লি আপুনি চিনি নাপাব বহুত দূৰ ক'ত
আমলখিয়াতিৰ কাৰ ছোৱালী? দেউতাকৰ নামটো কিবা এটা আছিল, পাহৰিলো নহয়। তই তাইক আনিবি বুলি সিহঁতৰ ঘৰৰ মানুহে জানে নে নেজানে? নেজানে। কি কাম কৰিলি? সিহঁতৰ ঘৰ চাগে এতিয়া হোৱা দোৱা। মোকতো সিহঁতে মাৰিম কাটিমকে থাকে। এতিয়া আগৰ কথা নালাগে, পাৰিলে সিহঁতৰ ঘৰলৈ খবৰ এটা পঠাবি। খবৰ ল'বলৈ মানুহ আহিব, ছোৱালীজনীক দিবলৈ কবি। সিহঁতে যে কি কামবোৰ কৰে নহয়, ছোৱালী এজনীক মাক বাপেকৰ বুকুৰ মাজৰ পৰা টানি অনাটো কম পৰিতাপৰ কথা নাই। প্ৰথমতে জানি ল'ব লাগিব ৰাধা নিজৰ ইচ্ছাত গৈছে নে তাক জোৰ জবস্তি লৈ গৈছে। দেখা যাওক কোৰ পানী কৰি যায়। ভাৰী মস্কিল হ'ল নহয় এতিয়া। ইহঁতহালৰ ভাতৰ জোখটো নাজানো নহয়, কিমান বা খায় সুধি ল'ব লাগিব। ছোৱালীজনীক এতিয়া কি বুলি মাতো? বোৱাৰী বুলি মাতো নে নাম কাঢ়ি মাতো? দুইটাৰ মাজতে কিবা এটা কৰি ল'ব লাগিব। অঁ অঁ ন ছোৱালী, অঁ শুনিছনে? ঐ চাউলৰ হিচাপটো দি যাহিচোন, মই ভাত ৰান্ধো নহয়। ৰবাচোন, চাওঁ এৰি দিয়া, নীলাচটো ক'ৰবাৰ দেউতাই মাতি আছে, শুনা নাই? একো নহয় অ' ৰবা, আমি ইয়াত এনেকৈ শুই থকা দেখিলে কি বুলি ভাবিব? ইহঁতহাল শুলে যেনে পাওঁ, শুবই, কালি ৰাতিটোতো পলাই ফুৰোতেই গ'ল। দেউতা কিয় মাতিছিল? উঠিলি, আহ সোমায়া, মই জুই ধৰিয়ে থৈছোঁ, চাউল কিমান লাগে আন্দাজ কৰি বহাই দেহি, মই পানী এবাল্টিং আনি লওঁ। মানে দেউতা, কি হ'ল? মানে মই পাৰিম জানো? কি সেইকাৰণে আগবঢ়া নাই, মই ৰান্ধিলে আপুনি আকৌ খায় নে নাখায় বা? ও তাৰমানে তই আবিঐ ছোৱালী, সেইকাৰণে শুদ্ধ চিত্তহে আচল কথা, নীতি নিয়ম মানুহে সৃষ্টি কৰি লোৱাহে, একো নহয় অ'। অ খৰাহিতে তামোল পাণ আছে, এহেজাৰ হ'লেও তই আজি নতুন ৰান্ধনি,
এই ভাত মুঠি বহাওঁতে সৰু অগ্নি দেৱতাক সেৱা এটা কৰিলোঁ। তামোল খাওক। নাখাওঁ আই, হে ৰাতি ভাত খোৱাৰ পিছত তামোল খোৱাৰ অভ্যাস মই কেতিয়াবাই এৰিলোঁ। তেনেহ'লে আপুনি শুৱক, আমাৰ কাৰণে আপুনি বহুত কষ্ট কৰিলে। আঁঠুৱাখন তৰি দিওঁ নেকি? আঁঠুৱা? হে নালাগে নালাগে, হে মই এতিয়াই শুলে কেনেকৈ হ'ব? বাচন বৰ্তন চৰু হাৰি সকলোখিনি ধুই পখালি থ'ব লাগিব নহয়। ইচ, আপুনি কি কথা কয় দেউতা? মই থাকোঁতে আৰু আপোনাক বাচন ধুবলৈ লগাম নে? আজিৰ পৰা পাকঘৰৰ দায়িত্ব মোৰ। ছোৱালীজনীয়ে প্ৰতিটো কথাতে মোক দেউতা দেউতা বুলি সম্বোধন কৰে, হে অথচ তাইনো মোৰ কি আলেকৰ পালে। হে মানুহৰ এইকণ মমতাৰ কাৰণেই জগতখন বৰ্তি আছে, আৰু জগতখন বৰ্তি আছে কাৰণেই আমিবোৰ তোমাৰ চৰণ সেৱি বৰ্তি আছো প্ৰভু। হে প্ৰভু, ঘৰখনৰ তিনিটা প্ৰাণীকে কুশলে ৰাখিবা প্ৰভু। এ ভাই দুরাসারে বিঘিনি পাতিলে, এ জীবনতে হইয়াছো যদি প্ৰাণ যাই তথাপি নবাৰু, এ ছায়া তু নিদিও তাৰ ভৰি, এ ছায়া তু নিদিও তাৰ ভৰি। আরে হরিবিনে রমণি দে খয় অন্ধি তারি, আরে রহয়ে না দেহাবি রহ করু নারি, আরে হরিবিনে রমণি দে খয় অন্ধি আরি, আরে ঘন
ইয়ারে পোকারয়ে স্বাহন ইয়নে জুরে বাড়িয়ারে হরিবিনে রমনি দে আরে কৃষ্ণ ক শরণ সিন্তি এ শীতলাই আরে ঘন যদু নাথ ঝম পয়পুনু মাই আরে হরি ভেলি দেহয়ারে শঙ্কর কাহার মনিক নব নেহয়ারে হরিবিনে রমনি দেহয় আন্ধি আরিয়ারে হরিবিনে রমনি দেখয়ারি আরে রহয়ে না দেহাবি রহকরু নারী আরে হরিবিনে রমনি দেখয়ারি দেখাত ইমান মজবুত এনেকুৱা চাৰ্ভিছ দিব বুলিনো কেনেকে জানো দুখ পালা নেকি সেইটো আৰু সুধিবলগীয়া কথা নে কি হৈছে ইয়াত কি ভাগিলে চাওকচোন এই বিচনাখন আজি মাটিতেই বিচনাখন পাৰহন উপায় নেপালে কাইলৈ মোৰখনকে ব্যৱহাৰ কৰিবি আপুনি আমাৰনো কি য'তে ৰাতি ত'তে কাটি গাটো ধুই আহিলো চাহ কৰিব লাগিব নহয় চাওকচোন এখন কি পিন্ধিছো
এইখন কি আপোনাৰ ধুতি আকো হলাবলে কাপোৰে নাই নহয় বেয়া পাইছে কি যে কথাবোৰ ক এই শ্যাম কোট বিছনাত নহয় মানে মাটিত এই ইমান দেৰিলৈকে শুই থাকে নেকি যা জগাই দেখো মই গাখীৰ অকণ বিচাৰি যাওঁ আমার
হৰি ক ভজলু আরে হৰি বিনে হৰি আরে হৰি বিনে হৰি আরে হৰি বিনে হৰি দবান ভব নাহি হৈ আরে উঠ বস নহু দেখিলেহে গম পাবা মঙহ একেবাৰে থেতেলা খাই গৈছে, ওপৰত তেজো বিৰিঙি আছে। কিহে যে পাইছিল বিছনাখনৰ ওপৰত শুবলৈ। আমাক বিছনাৰ পৰা পেলোৱা সৌহাল আহিছে। এক নম্বৰ কথা, ৰাতি বিছনাৰ পৰা পৰিলি চাগে। তই কেনেকে জানিলি? মই কেনেকে নাজানিম। এক নম্বৰ কথা, তোৰ বিছনা ফিটিং কৰিবলৈ অনা এই ৰেঞ্চ হয়া এইয়া এইবিলাক চব নট বল্টুকে ধৰি চব মোৰ ঘৰত থাকিল। তইতো কমচে কম এবাৰ চাই ল'ব লাগে। কালি আমি ঘাটে ঘাটে সোমোৱাই থৈহে গৈছিলো। এই বল ফিটিং কৰি দিওঁগে। এক নম্বৰ কথাত তই খালি নাই কিবা? উঠিছোহে, পৰিবাৰ বিছনাতে আছে চাগে। নহয়, পুৱাই পুৱাই একো পৰপুৰুষৰ মুখ চোৱাটো বেয়া। নাই উঠিল। হয় নেকি? এক নম্বৰ কথাত খাবলৈও কিবা কিবি লৈ আহিছো, এয়া বল বল বল। ঔ যমুনা, ঔ যমুনা, কোনফালে যাও? আপোনালোকৰ ঘৰৰ পৰাই আহো, দৰা কইনাকে চাহ অকণ খুৱাই থৈ আহো। ময়ো সেই গাখীৰৰ উঠনালৈ আহিলো, সেয়া কি পালিনো? পুচি পিঠা, এটা খালেই ভোক গুচিব। ঔ যমুনা, বস্তুবিধ হ'ব কি বস্তু? বেয়াই লাগিছে, ছোৱালীজনী গা ধুই উঠি মোৰ সেই নতুন চুৰিয়াখন পিন্ধিছে, এই মেখেলা চাদৰ এযোৰ পোৱা হ'লে। তাইনো কি ছোৱালী, লগত কাপোৰ এযোৰ আনিব নালাগেনে? পিন্ধি থকাযোৰ পিন্ধাইহে দিয়া। আছে যদি যোগাৰ কৰি দিয়াচোন। হয় নেকি? মই পিছত কাপোৰৰ ধাৰ মাৰি দিম। ৰ'ব তেন্তে, একেলগে যাম ৰ'ব। শ্যামৰ পৰিবাৰে আতৈ ধুতি পিন্ধা দৃশ্যটো দেখিলো, অলপ সময় পাছত আকৌ গেঞ্জি পিন্ধা দৃশ্যটো দেখিবলৈ পাম। কি ফটোৱা কথা কৈছো, এনেকৈ আৰু মানুহ থাকেনে বাৰু? যি হ'ল হ'ল, কিবা এটা চিন্তা কৰিব লাগিব। তাকনো আৰু এনেকৈ কোনে কাপোৰ পিন্ধাই থাকিব? ঐ, এই চৰকাৰৰ কিবা আঁচনি চাঁচনি নাই নেকি? এইডাল দেখিছ, মাৰ মাৰি মোৰ ভাঙি দিম বাপেকে, খং উঠাই নল'বি। যা, এক নম্বৰ কথাত সেইটো কথা মুখ্যমন্ত্ৰীকে সুধি আগে। এইযোৰ পিন্ধি ল, নতুন কইনা গিৰিয়েৰক দুযোৰমান কাপোৰ আনি দিবলৈ কবি।
পুচি পিঠা আৰু চাহ আনিছো, খাই লহিয়া। পানী ঐ কানুদা, আমাৰ বস্তু কিটা উলিয়া। বাৰু চাহ হেই নালাগে, পানীৰ লগতে খাই ভাল লাগিব। এইটো তহঁতৰ। ঐ শুনচোন শুন, এক নম্বৰ কথা, এইদৰে তই কিমান দিন কটাম বুলি ভাবিছ? মানে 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 হাতত টকা পইচা নোহোৱাকে, ঘৈণীয়েৰক ব্লাউজ এটা নিদিয়াকে এক নম্বৰ কথা এনেকৈ কিমান দিন চলিম বুলি ভাবিছ? তই মোৰ কথা ভালদৰে জানই দেখোন, ছোৱালী এজনী পুহিব পৰা সামৰ্থ্য বৰ্তমান মোৰ নাই। কিন্তু কথাত কথা লাগি ৰাধাৰ দেউতাকৰ লগত কিবা এটা জেদভাৱ পূৰাবলৈহে মই কামটো কৰি পেলালোঁ। পিছৰ ট্ৰেজেডিখিনিৰ কথা ভাবিবলৈ সময় নহ'ল। ঠিকেই কৈছ, মোৰ লগত হোৱা সম্পৰ্কৰ কথা গম পাই বাপেকে ৰাধাকো অত্যাচাৰ কৰিবলৈ আৰম্ভ কৰিলে, সেইবোৰ মই কেনেকৈ চাই থাকোঁ কচোন? ঠিক আছে, কিবা এটা কৰিব লাগিব, বুজিছ? ঐ এক নম্বৰ কথা, তই কাইলৈ মোৰ তালৈ পাক এটা মাৰিবিচোন, মই কি কৰিব পাৰোঁ ভাবি চাম। ঐ মাৰ, হেই নহয় বাইদেউ, কথা এটা শুনিছেনে? কি কথা? আমাৰ ৰাধাৰ কথা নেকি? কি শুনিছা? সিহঁতক দেখা মানুহ ওলাইছে। কি ইমান হিংসুকটো নহব, কচোন খেতি ভকতজনৰ ঘৰ কত আছিল? শ্যামহঁতৰ সেইফালে কৰবা, ভকতজনৰ ঘৰত থাকিলে কি হব, লগৰ বন্ধুবোৰে সিহঁতক বহুত সহায় কৰি আছে। এটা কাম কৰিবিচোন, কি কাম? তইতো চিনি পাৱেই, এদিন শ্যামহঁতৰ ফালে ওলাবি, লগতে ভকতজনৰ ঘৰখনো বিচাৰি যাম। কোনো দৰকাৰ নাই, সিহঁতক তেনেকৈ থাকিবলৈ দিয়া, পাতৰ কচু গান গাই খৌজুৱতি কৰিব নালাগে। চুপ থাকক আপুনি, পেটৰ পোৱালিটো পাতৰ কচু হ'ব পাৰে, তাই তেনেকৈ পলাই যোৱাৰ মূল কাৰণ আপুনিয়ে। মোক চম্ভালি কথা ক'বা, ছোৱালীজনীয়ে বেয়া স্বভাৱ বেয়া চৰিত্ৰ তোমাৰ তেজৰ পৰাই পাইছে। কি ছোৱালী এজনী প্ৰেমত পৰাটো কি পাপ? পৃথিৱীৰ কোনো ছোৱালীকে প্ৰেমত পৰাই নাই। মই কি নাই বুলি কৈছো নেকি? তেনেহলে কিয় তাইক শ্যামক এৰি দিবলৈ হাৰাশাস্তি কৰিছিল? কিয় তাইক চোৰ ডকাইতৰ দৰে ব্যৱহাৰ কৰিছিল? ছোৱালীজনীক উচিত পাত্ৰ দিবলৈ সকলো বাপেকে হাবিয়াক কৰে, সেই পাত্ৰ হ'ব লাগিব ধনী মানি শিক্ষিত। শ্যামৰ ঘৰত সেইবোৰ কোন আছে? জন্মতে কোনেও ধন সম্পত্তি লগত লৈ নাহে। সেউতি, মই আৰু কাৰো কথা নুশুনো, মই তাইৰ মাক, সোনকালে ভকতৰ ঘৰলৈ যোৱাৰ দিহা কৰ। হেৰা, কি নামে তোমাৰ? শ্যাম। তুমি কাম কৰিব নাজানা নেকি? ধূলিবিলাক মই কেনেকৈ থবলৈ কৈছিলোঁ তোমাক, ভালকৈ থোৱা। কৰিয়ে আছো দেখোন, ভাগৰ লাগিছে কাৰণেহে। ফাং ফুং নকৰিবা বুজিছা, মোৰ হাজিৰা পইচাকেইটা এনেই অহা নাই, ধূলিখিনি ভালকৈ ইয়াত থৈ দিয়া। মাজনী, মই নামঘৰৰ পৰা আহোঁগৈ, পাঠ এভাগ আছে, আহোঁতে দেৰি হ'ব পাৰে, তই চিন্তা কৰিব নালাগে।
সকল এতিয়া নামৰ অনুমতিহে দিব লাগে আৰু যাদৱ যদু নন্দন মাধৱ মধুসূদন তুমি নিত নিৰঞ্জন নাৰায়ণ আমি আছো নহয়, আহক ভিতৰলে। বহক। এ নবহুদিয়া। কিয়? বহিবলৈ একেবাৰে মন যোৱা নাই। এইটো লোৱাচোন। কি আনিছে? মিঠাই। তোমাৰ লগত বহি একেলগে খাবলৈ বৰ মন গৈ আছে। ৰবা। আপুনি দুৱাৰখন বন্ধ কৰিলে যে? একো নহয়। কিয় একো নহব? আমি দুটা এনেকৈ দুৱাৰ বন্ধ কৰি ভিতৰত সোমাই আছো বুলি জানিলে মানুহে কি বুলি ভাবিব? একো নাভাবে। আজিকালি ইমান ডাঙৰ ডাঙৰ ধুমুহা ওলাইছে, নামবোৰ শুনা নাই? চুনামি, নাৰ্গিছ, সেইকাৰণে দৰজাখন বন্ধ কৰি দিছো। ব'লা এতিয়া আমি ভিতৰত। আপুনি এইবোৰ কি কৰে? নাপায়, প্ৰয়োজন হ'লে টকা দিম। অসভ্য, বেছি উৰিবা মনে মনেহে ৰেডিঅ' বুলিছে নহয়। দৰ্জাখন খোলাচোন, কিয় বন্ধ কৰি দিছা? খোলা না দৰ্জাখন, খোলাচোন, খোলা না। নখোলা কিয়? আরে দৰ্জাখন খোলাচোন। কৰি আছে যত বৃক্ষ গণ হৰি হে, জয় জয় রাম, জয় শ্রীরাম, জয় সনাতন হরি হরি হে। পাৰি যাত জ্যোতি যাই হৰি হে,
বকুল বন্দুলি আছে ফুলি ফুলি তারো সীমা সংখ্যা নাই হরি হে জয় জয় রাম জয় শ্রী রাম জয় কণ কণ হরি হরি হে যত দিব পক্ষী ফল ফুল পক্ষী তেজয় খুচর রাম হরি হে কুহু কুহু ধনী কুকিল রুনি বহ পাব হরি হে জয় জয় রাম জয় শ্রী রাম জয় কণ কণ হরি হরি হে রাধা কত আছা হ রাধা আহিলা তোমাক ইমান ভাগৰুৱা যেন লাগিছে বহুত কষ্ট হৈছে নহয় নাই একো কষ্ট নাই তাত গৈ মাত্ৰ বহি থাকিলেই হ'ল ইমান যে আৰাম বলা বুঢ়ীয়া ধুই ল'বা এইটো মোৰ নিজা উপাৰ্জনেৰে কিনা তোমাৰ প্ৰথম ব্লাউজ মায়াজালত বন্দী হৈ ৰলো ও এতিয়া বৈৰাগী হৈও বৰ সংসাৰী এদিন যাম দিয়া ও সিহঁত হালক আশীৰ্বাদ এচকা দি আহিমগৈ ভাল তেতিয়া হলে আহোঁ কৃষ্ণ আমি ইয়াৰ পৰা আন কৰবালৈ গুচি যাব নোৱাৰোনে কি কৈছা তুমি
ইয়াতনো কি বেয়া পাইছা? নাই, ইয়াত দেখোন মোৰ কিবা ভয় ভয় লাগিছে। কেতিয়াবা হঠাৎ যেন কিবা বিপদ আহি পৰিব। এইটো তোমাৰ নিতান্তই ভুল ধাৰণা। ইয়াত আমাৰ একো ভয় নাই। সকলো মানুহকেতো আৰু বিশ্বাসত ল'ব পৰা নাযায়। ও মাজনী, মাজনী ও, ও মই আহিলো ও, ও মাজনী। ৰাধাই হঠাৎ বিপদত পৰাৰ কথা কিয় ভাবিলে? তাই সঁচাকৈ বিপদত পৰিছে নেকি? মানুহৰ পৰা বিপদত পৰিবলৈ তাইতো ইয়াত কানু আৰু আতৈ বাদে কাকো ভালদৰে লগেই পোৱা নাই। নাই, কাকোৱে বিশ্বাস কৰিব নোৱাৰি। কানুৱেই হওক বা আতৈয়ে হওক। পালেহি দেউতা? অঁ, এই শ্যাম আহি পালেহিনে? আহিল, চাহো খালে। অঁ, বেচাৰাক চাগে বৰ কষ্ট হৈছে অ, ঘৰৰ আলহুৱা ল'ৰা। আপুনি চাহকাপ খাবনে এতিয়া? দেৰি, বাপেৰৰ এইটো বুঢ়া পেটহে। ইয়াত এতিয়া চাহেই ভৰাবি নে প্ৰসাদেই ভৰাবি? ছোৱালীজনীয়ে দেউতা বুলি মাতিলে মনটো বৰ ভাল লাগি যায়। কি যে মায়ামোহত সোমাই পৰিলো প্ৰভু। এইখন গাঁও বুকুৰ আপোন। ঐ ৰমেন, ৰমেন ক, ঐ এক নম্বৰ কথা ধৰিলা, তই ঘৰতে আছিলি? এই আজি ওলাই যোৱাই নাই অ, মই ব্যস্ত বুইছ। পিছে এক নম্বৰ কথাত বল, শ্যামক লগ ধৰি আহ। কি হ'ল? নাই একো নাই, মই এতিয়া নাযাওঁ দে। কিয়? আৰু তয়ো ইমানকে গৈ থাকিব লাগে নেকি? ইমানকে গৈ থাকিলে বেয়া দেখি নহয়। মহামূৰ্খ, গোট গৰু, জধামূৰ্খ, এক নম্বৰ কথাত মই তাৰ বন্ধু হয়, বন্ধুৰ ওচৰলৈ বন্ধু নগৈ ই খিয়াল কুকুৰ যাব নেকি? হা, মই এক নম্বৰী মানুহ হয়, গতিকে মই বন্ধুৰ ওচৰত যাওঁ, তই দুই নম্বৰী ঘৰত বহি থাক। মানুহে মানুহৰ বাবে অকণো নাভাবে, অকণো সহানুভূতিৰে। অ মাজনী। দেউতা, অ জুই খলাটো আনচোন, লেম্পটো জ্বলাওঁ। ৰবা, তুমি যাব নালাগে, মই দিব। দিন বন্ধুৰা, এইটো মেছ। মাজনী ক'তো? কিয় লাগে? মই আছো নহয়, মোকে ক'ব পাৰে দেখোন। দেউতা, চাহ আনিছো, উঠক। মই এতিয়া চাহ নাখাওঁ। কিয়? উঠক, মোলৈ ৰাতি সাজৰ আনিব নালাগে। সেইটো কেনেকে হ'ব? আপোনাকে ভাত খাব পাৰিমনে? মোৰ কিবা গাটো ভাল লগা নাই অ, মনটো কিবা ৰিঙা ৰিঙা লাগি আছে। তহঁত এতিয়া যাচোন। কৃষ্ণ প্ৰভু।
ইমান ৰাতিপুৱাই কলৈ ওলালা? কামলৈ। কাম নকৰিলে খাবলৈ পাম নেকি? চাহ কাপ অন্ততঃ খাই যোৱা। নাখাওঁ। শুনা, এইখন ঘৰত কি ঘটে কি নঘটে তুমি মোক জনাই থাকিব লাগিব। কোনো কাৰণতে তুমি বিপদত পৰাটো মই নিবিচাৰোঁ, বুজিলা? শ্যামে এইবোৰ কি কথা কৈছে? হে প্ৰভু, ছোৱালীজনীক কেতিয়াও বিপদত নেপেলাবা। লাহে লাহে তাই মোৰ বৰ আপোন হৈ পৰিছে। মানুহজনৰ মনত সোমোৱা ভাববোৰ মই আপোনাক কেনেকৈ বুজাই দিওঁ দেউতা? সীতা ও
নব ৰাধাহে আপোনাৰ ওচৰত কন্দা কটাখন কৰিব পাৰে, আপুনি ধৈৰ্য ধৰি থাকিব। এ মই ইমান সহজতে গোলাবিধ নহয়, তই চিন্তা কৰিব নালাগে, লোৱা। আজি মোৰ কি পৰম ভাগ্য, ভকত বুলি ক'লে আকৌ এই অঞ্চলৰ মানুহে মুখে বুজি পায়। মই মানে নাম গুণ গোৱাত বৰ উস্তাদটো, এই অঞ্চলত মোৰ সমকক্ষ মানুহ কোনো নাই। অকণমান গাই দিওঁ শুনিবনে? কৃষ্ণ সহজে কৃপালু গুণক প্ৰকাশিয়ে, ও ধৰিয়া চাহৰি ভকত বৎসল নাম, ধেনু যেন মতে বৎসক পালয়িয়ে, ও তুমি সেহি মতে ভকত কপালাম। পাৰিব মোৰ নিচিনাকৈ কোনোবাই এনেকৈ সুৰ লগাই গাব পাৰিব? নোৱাৰে, সেইকাৰণে মোক সেই আঁতৰৰ গাঁৱলৈ নিমন্ত্ৰণ কৰি পেলাই নিয়ে। হেৰি মানে আমাৰ ছোৱালীজনী ক'ত সোমাই আছে, অকণ মাতি দিয়কচোন। কৃষ্ণ আপোনালোকৰ ছোৱালী মানে, বুজি নাপালো নহয়। কিয়, কেইদিনমানৰ আগতে যে শ্যাম নামৰ ল'ৰা এটাই পলুৱাই আনিছিল, ইয়াতে আছে বুলি কৈছেতো। তাৰমানে আপোনালোকে সেইজনী ছোৱালী বিচাৰি আহিছে? মই আকৌ মোক সেই সকাম নিকামলৈ নিমন্ত্ৰণ কৰিবলৈ অহা মানুহ বুলিয়ে ভাবিছিলো। গৈ থাকক, গৈ থাকক, গৈ থাকক, অকণমান আগলৈ গলেই সেই ভকতজনৰ ঘৰ পাব। বাওঁফালে নে সোঁফালে? বাওঁফালে। বাওঁফালে নহয়, তেওঁ আকৌ মোৰ লগত ফেৰ মাৰিব নোৱাৰে দেই, এনেই শুই থাকে। ভৱিষ্যতে কেতিয়াবা সকাম নিকাম পাতিলে খবৰ দিবলৈ নাপাওঁ। গৈ থাকক, গৈ থাকক। সহজে কৃপালু গুণক প্ৰকাশিয়ে, জান মা, তেখেত সঁচাকৈ মোৰ পিতৃতুল্য, তেখেতক দেখিলে তহঁতৰো ভক্তিভাৱ আহিব। বহুত ভাগ্যৰ মূৰতহে মই সেইজন মানুহক লগ পাইছো। মাজনী
সেয়া দেউতা আহিলে তহঁত অকণমান বহচোন দেই। ঠিক আছে। খঙৰ ভমকত একো এটা নানিলো নহয়, এতিয়া কিন্তু মই বৰ ৰাজত পৰিছো। দেউতা আপুনি নাজানে আমাৰ ঘৰলৈ আলহী আহিছে নহয়। আলহী? শ্যামে জানে নে নাজানে? তই বিপদত পৰা আলহী নেকি? নহয় দেউতা, মই ঘৰৰ পৰা গুচি অহাৰ পিছত মোক বিচাৰি বিচাৰি আজি মা ওলাইছে। ভাল কথা, বৰ ভাল কথা। মমতাৰ আন এটা নামেই হল মাতৃ। তেখেতসকল ক'ত আছে? মাতি আনিছো। এই বৃদ্ধ বয়সত তুমি মোক কিয় মায়াৰ বান্ধত বান্ধ খুৱাই পেলা? আজি অত বছৰ তোমাতেই লীন গৈ মই ৰম্ভাৰ কথা পাহৰি পেলাইছিলো। ৰম্ভাৰ সুখৰ সংসাৰখন মই নেদেখো বুলিয়ে মই আজি অত বছৰে এই নামঘৰত আহি তোমাৰ চৰণত থিতাপি ললো প্ৰভু। তাই তাৰ প্ৰকৃত দেউতাককে বিচাৰি পাইছে।
ককাইদেউ, মই মোৰ সংসাৰখনলৈ ঘূৰি যাবৰ হ'ল নহয়, বিদায় নিদিয়ে জানো। ইমান দিনে ৰাধে শ্যামৰ গুণগান গায়ে জীয়াই আছো, এই আৰু ৰাধে শ্যাম মোৰ ওচৰতে থাকক বিয়া। বিচুরি রাহত তনু ব
Okay.